মেছেজটো দিবই লাগিব, কিন্তু অসুবিধা হয় অলপ, উপায় নাই আৰু, দিবই লাগিব। প্ৰব্লেম মানে মোৰতো এতিয়া আপ ডাউন মোক হেৰি লাগে, 30 টকা 30 টকা 60 টকা লাগে, এতিয়াতো 80 টকামান লাগিব আৰু দিয়কচোন। অসুবিধাটো হৈছে ভাড়াটো বঢ়া লৈ কিনে, এইটো মানে এওঁলোকে পেট্ৰলৰ দামো বাঢ়িছে, পেট্ৰলৰ দাম বাঢ়াৰ কাৰণে এওঁলোকৰ ভাড়াটো বাঢ়িছে। এতিয়া আমিতো প্ৰব্লেমতে পৰিছোঁ, কিন্তু উপায় নাই, আহিব লাগে যাব লাগে, আৰু যিহেতু নিজৰ প্ৰাইভেট গাড়ী নাই, চ' আমি বাছৰে সহায় যাব লাগিব। মোৰ মুঠতে ভাল নাই হোৱা, কাৰণ চাওক চিটি বাছত এনেকুৱা মানুহ আহে যিয়ে 10 টকা দিবও দিগদাৰ, ক'ব গ'লে 10 টকা দিবও দিগদাৰ, 7 টকা নহয় 5 টকা হ'ব লাগে মোৰ বোধেৰে, দেই মোৰ বোধেৰে, গতিকে নাই মোৰ বোধেৰেতো এইটো ভাল নাই হোৱা। চবৰ বস্তু বাঢ়িলে এইবিলাকো বাঢ়িব লাগিব, এটা মিলাই মিল থাকে ন চবৰ, ইটোৰ পৰা সিটো মানে নিৰ্ভৰশীল হৈ থাকে, গতিকে পেট্ৰল ডিজেলবিলাক যেনেকৈ দামবোৰ বাঢ়ি বাঢ়ি গৈ আছে, এইবিলাকতো বাঢ়িব লাগিব তেতিয়া বস্তুবোৰ। ষ্টুডেণ্টছবিলাকৰ একচুৱেলি ক'বলৈ গ'লে তেওঁলোকৰ কাৰণে প্ৰব্লেমছ হ'ব পাৰে, এতিয়া মই কটন ইউনিভাৰ্চিটিত পঢ়ি আছোঁ, তো সদায় অহা যোৱা কৰা সেইবিলাক ক্ষেত্ৰত প্ৰব্লেমছ হয়। ভাড়াটো বাঢ়াৰ ভিতৰত মই ভালেই পাইছোঁ, যিহেতু চৰকাৰে আগতে 7 টকা ভাড়া আছিলে, এতিয়া ধৰক এতিয়া বস্তুবোৰৰ দামো বাঢ়ি যায় আছে, যেনেকৈ এতিয়া আগত 65 আছিল তেলৰ লিটাৰ, এতিয়া আপোনাৰ 89 হৈ গৈছে, এনেকুৱা দাম আৰু বস্তুবোৰৰ দাম এনেকৈ বহুত বাঢ়ি আছে। মানিছে কিন্তু তথাপি কিছুমানে আৰু কাজিয়া কৰে আৰু হাল্লা চাল্লা কৰে আৰু সেনেকুৱাই হয় আৰু। 7 টকা ভাড়া কৰে মানে এতিয়া তেলৰ দামটো বাঢ়ি গৈছিলে, এই সেইটোৰ কাৰণে আমাৰ অসুবিধা হৈছিল, তেলৰ দাম বাঢ়িলে মানে মালিককো পইচা দিব নোৱাৰোঁ আমি, মানে আমিও ৰাতি দিনটো কষ্ট দিব, আমিও পইচা পইচা নাপাওঁ, সেনেকুৱাই আৰু। তেলৰ দাম বাঢ়িছে, ভাড়াটোতো ল'ব লাগিব, আৰু ষ্টপেজ ষ্টপেজ ৰখাব লাগে, আন আন ষ্টপেজ ৰখাব নিদিয়ে না গাড়ীবিলাক, ষ্টপেজো ৰখাব লাগে, বাছ আৰু আপোনাৰ মানুহ অভাৰলোডিং ল'ব নোৱাৰোঁ, MBA ঘূৰাই মেচিন দিব, 1 তাৰিখে আগতে আছিল কিন্তু এতিয়া অহা নাই না, আহিব বোলো মেচিনটো ভালেই হ'ব, তেতিয়া পাব্লিকৰ সুবিধা হ'ব, আমাৰো সুবিধা হ'ব, মেচিনটো আছে তেতিয়া আপোনাৰ টিকেট মাৰি দিব পাৰিম, ভাড়াটো লিখি ল'ব পাৰিম তেতিয়া।